13 নদী পার হৈ সুদূর পোলেণ্ডৰ পৰা মেগডালিনা আহিছে। মেগডালিনা কাষৰতে পাই এয়া চাওক ৰুগীয়া আইতাৰ নাচো। হয়, অসমীয়া ভমকা ফুলীয়া চাদৰ মেখেলা আৰু গহনাৰে হাইলাখ অসমীয়া কইনাৰ ৰূপত এয়া মেগডালিনা। দেহত মাহালতি আৰু জেতুকাৰ গোন্ধ। বৰ্তমান মেগডালিনা তেজপুৰ কেতেকী বাৰীৰ বোৱাৰী। মাতৃ ভগ্নী আৰু পৰিয়ালৰ আন সদস্যৰ সৈতে সাজি কাচি এনেদৰে কেতেকী বাৰীত বহিল হোমৰ তলিত। দৰা জিষ্ণু প্ৰতিম। 12 বছৰৰ পৰাই আছিল দুয়োৰে মাজত প্ৰেমৰ সম্পৰ্ক। পুৰোহিতৰ মন্ত্ৰোচ্চাৰণেৰে অগ্নিক সাক্ষী কৰি দুয়োৱে পাতনি মেলিলে যুগ্ম জীৱনৰ। অনলাইনত লগ পালোঁ, তাৰপিছত আপোনাৰ ফেচবুকত এনেকৈ হেৰি হ'ল আৰু, চিনাকি কথা পতা হৈছে। পিছত লাহে লাহে আমি বিয়াৰ কথা ভাবিলোঁ আৰু তেনেকৈ। বোৱাৰী হিচাপে মেগডালিনাক পাই সুখী জিষ্ণু প্ৰতিমৰ পিতৃ মাতৃও। ভাল লাগিছে আৰু, মানে বাহিৰৰ ছোৱালী এজনী আহিছে মোৰ বোৱাৰী হৈ, সেইকাৰণে ভাল লাগিছে আৰু। ভাল লাগিছে, বহুত ভাল লাগিছে। ছোৱালীজনী কিন্তু বহুত ভাল। আমি পাতিছোঁ কেনে পাতিম, যোৱা বছৰ এসপ্তাহ থাকি গৈছে, তেতিয়া আমি গম পাই গ'লোঁ যোৱা বোৱাৰী ভাল। অসমীয়া আমি শিকোৱা নাই, তেওঁ নিজে নিজে শিকিছে। কিন্তু সোমবাৰে নিশা সুকলমে কেতেকী বাৰীত অনুষ্ঠিত হৈ গ'ল দুয়োৰে বিয়া। এনেদৰেই হিন্দু ধৰ্মীয় ৰীতি নীতি আৰু অসমীয়া পৰম্পৰাগত বৈবাহিক নীতিৰে সম্পন্ন হ'ল এই বহুচৰ্চিত বিয়াখন। তেজপুৰৰ পৰা হেমন্ত কুমাৰ নাথৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। সাতসাগৰ 13 নদী পাৰ হৈ সুদূৰ পোলেণ্ডৰ পৰা মেগডালিনা আহিছে। মেগডালিনা কাষৰতে পাই এয়া চাওক ৰুগীয়া আইতাৰ নাচো। হয়, অসমীয়া ভমকা ফুলীয়া চাদৰ মেখেলা আৰু গহনাৰে হাইলাখ অসমীয়া কইনাৰ ৰূপত এয়া মেগডালিনা। দেহত মাহালতি আৰু জেতুকাৰ গোন্ধ। বৰ্তমান মেগডালিনা তেজপুৰ কেতেকী বাৰীৰ বোৱাৰী। মাতৃ ভগ্নী আৰু পৰিয়ালৰ আন সদস্যৰ সৈতে সাজি কাচি এনেদৰে কেতেকী বাৰীত বহিল হোমৰ তলিত। দৰা জিষ্ণু প্ৰতিম। 12 বছৰৰ পৰাই আছিল দুয়োৰে মাজত প্ৰেমৰ সম্পৰ্ক। পুৰোহিতৰ মন্ত্ৰোচ্চাৰণেৰে অগ্নিক সাক্ষী কৰি দুয়োৱে পাতনি মেলিলে যুগ্ম জীৱনৰ। অনলাইনত লগ পালোঁ, তাৰপিছত আপোনাৰ ফেচবুকত এনেকৈ হেৰি হ'ল আৰু, চিনাকি কথা পতা হৈছে। পিছত লাহে লাহে আমি বিয়াৰ কথা ভাবিলোঁ আৰু তেনেকৈ। বোৱাৰী হিচাপে মেগডালিনাক পাই সুখী জিষ্ণু প্ৰতিমৰ পিতৃ মাতৃও। ভাল লাগিছে আৰু, মানে বাহিৰৰ ছোৱালী এজনী আহিছে মোৰ বোৱাৰী হৈ, সেইকাৰণে ভাল লাগিছে আৰু। ভাল লাগিছে, বহুত ভাল লাগিছে। ছোৱালীজনী কিন্তু বহুত ভাল। আমি পাতিছোঁ কেনে পাতিম, যোৱা বছৰ এসপ্তাহ থাকি গৈছে, তেতিয়া আমি গম পাই গ'লোঁ যোৱা বোৱাৰী ভাল। অসমীয়া আমি শিকোৱা নাই, তেওঁ নিজে নিজে শিকিছে। কিন্তু সোমবাৰে নিশা সুকলমে কেতেকী বাৰীত অনুষ্ঠিত হৈ গ'ল দুয়োৰে বিয়া। এনেদৰেই হিন্দু ধৰ্মীয় ৰীতি নীতি আৰু অসমীয়া পৰম্পৰাগত বৈবাহিক নীতিৰে সম্পন্ন হ'ল এই বহুচৰ্চিত বিয়াখন। তেজপুৰৰ পৰা হেমন্ত কুমাৰ নাথৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।